Good morning students. NJP educationত তোমালোকক স্বাগতম। আশা কৰোঁ তোমালোকে ভালে আছা। সো আমি ক্লাছ 10 ম্যাথমেটিক্স সারফেস এরিয়া এণ্ড ভলিউম চেপ্টাৰ 2 নিউমেৰিকেল প্ৰবলেমছ সলভ কৰি আছিলোঁ। আজি আমাৰ লেকচাৰ নম্বৰ 3। সো আমি লেকচাৰ নম্বৰ 3ত আৰু অলপ হাই লেভেলৰ কুৱেশ্যনছ কৰিম। সো ইয়াৰ আগত মই অলপ ল' লেভেলৰ কুৱেশ্যন কৰিছিলোঁ। সো সারফেস এৰিয়া এণ্ড ভলিউম। So let us start. So question to hall. A wooden article was made by scooping out a hemisphere from each end of a solid cylinder as shown in figure. If the height of the cylinder is 10 cm and its base is of radius 3.5 cm, find the total surface area of the article. Okay. So a problem to CBSE 2014 and 2018 or আহিছিলে. Alright. So চোৱা কুৱেশ্যনটোত কি কৈছে, এটা উডেন আৰ্টিকেল এটা আছে। অ'কে, শ্বেপটো কি আছে, চিলিণ্ড্ৰিকেল। চ' এনেকুৱা চিলিণ্ড্ৰিকেলৰ শ্বেপৰ এটা উডেন আৰ্টিকেল আছিলে। তাৰপিছত কি কৰিছে, ইট ইজ মেড অফ উড। অ'কে, কাঠৰ বনোৱা আছে। তাৰপিছত এই পৰ্চনটো মানে মেচিনেদি কাট কৰি পেলাই এই পৰ্চনটো ওলাই গৈছে। এই পৰ্চনটো যে ওলাইছে, এই কাঠখিনি যে ওলাইছে, এই শ্বেপটো হ'ল হেমিস্ফিয়াৰিকেল। অ'কে, এইটো স্ফিয়াৰ, ইয়াক যদি আধাত আমি কাটি দিওঁ তেতিয়া এইটো হেমিস্ফিয়াৰ হৈ গ'ল। অল ৰাইট। চ' হেমিস্ফিয়াৰৰ বিষয়ে আমি অলৰেডি ডিছকাছ কৰিছোঁ। So a wooden article was made by scooping out a hemisphere from each end. মানে এই চিলিণ্ডাৰৰ পৰা বোথ এণ্ড, মানে ইটো এণ্ড আৰু ইটো এণ্ড, বোথ এণ্ডৰ পৰা এনেকৈ এই যে মই ছেট কৰিছোঁ, এই ছেট কৰা পৰ্চনখিনিত মানে মেচিনেদি মানে এইখিনি ওলাই দিছে। চ' হেমিস্ফেৰিকেল শ্বেপৰ হ'ল। তো আল্টিমেটলি শ্বেপটো এনেকুৱা টাইপৰ হৈ গ'ল। অ'কে, চ' এই শ্বেপটো হেমিস্ফেৰিকেল। অল ৰাইট। এতিয়া সুধিছে ইফ দি হাইট অফ দি চিলিণ্ডাৰ দিয়া আছে কিমান, 10 cm and base is of radius 3.5. A base of radius 3.5. Find the total surface area of the article. All right. So article total surface area to সুধিছে। So এতিয়া total surface area article কি থাকি গ'ল, প্ৰথমতে আছে চিলিণ্ডাৰ, তাৰপিছত এই পিংক কালাৰটো দেখিছা নহয়, এই পিংক কালাৰটো মানে এই পৰ্চনখিনি ওলাই দিয়া হৈছে। অ'কে, এই পৰ্চন কাট ওলাই দিয়া হৈছে। চ' আমি কি কৰিছোঁ, এইখিনি আৰ বুলি ধৰিছোঁ। অ'কে, দিছ ছাপ'জ আৰ বি দি ৰেডিয়াছ অফ দি ৰিমেইনিং পৰ্চন এণ্ড এইচ ইজ দি হাইট। অ'কে, চ' টোটেল সাৰফেস এৰিয়া মানে এই কাৰ্ভ সাৰফেস এৰিয়া অফ দি চিলিণ্ডাৰ হ'ব, লগতে এই যে হেমিস্ফিয়াৰটো আছে, হেমিস্ফিয়াৰৰ সাৰফেস এৰিয়া কেইটা হ'ব। চ' দুটা হেমিস্ফিয়াৰৰ সাৰফেস এৰিয়া হ'ব, দেখিছেনে, এইটো এটা হেমিস্ফিয়াৰ, এইটো এটা হেমিস্ফিয়াৰ। তো ইয়াৰ সাৰফেস এৰিয়া দুটা হ'ব, আৰু লগতে কাৰ্ভ সাৰফেস এৰিয়া অফ দি চিলিণ্ডাৰ হ'ব। অ'কে, চ' লেট আৰ বি দি ৰেডিয়াছ অফ দি বেছ অফ দি চিলিণ্ডাৰ এণ্ড এইচ বি দি হাইট এণ্ড এছ ইজ দি টোটেল সাৰফেস এৰিয়া। দেন এছ কি হ'ব, কাৰ্ভ সাৰফেস এৰিয়া অফ দি চিলিণ্ডাৰ, আৰু 2 ইনটু মানে দুটা আছে নহয়, দুটা হেমিস্ফিয়াৰ ওলাব, কাৰণ দুইফালে আমি স্কুপ কৰি পেলাই ওলাই দিছোঁ কাঠখিনি। অ'কে, চ' শ্বেপটো এনেকুৱা টাইপৰ। এইখিনি যদি মই এনেকৈ ছাপ'জ ছেট কৰি দিলোঁ, চ' এই দুটা হ'ল হেমিস্ফিয়াৰ। অ'কে, এই দুটা পৰ্চন হেমিস্ফিয়াৰ, আৰু এইখিনি পৰ্চন হ'ল তোমাৰ চিলিণ্ডাৰ, হয়, চিলিণ্ড্ৰিকেল মানে। চ' কাৰ্ভ সাৰফেস এৰিয়া অফ দি চিলিণ্ডাৰ প্লাছ 2 ইনটু সাৰফেস এৰিয়া অফ হেমিস্ফিয়াৰ। আমি জানো যে চিলিণ্ডাৰৰ সাৰফেস এৰিয়া কিমান হয়, 2πr, এইটো হ'ল তোমাৰ সাৰ্কামফাৰেন্স অফ ওৱান চাৰ্কেল ইনটু এইচ। অ'কে, 2πrh, আৰু দুটা সাৰফেস এৰিয়া অফ হেমিস্ফিয়াৰ 2πr² ইনটু 2। অলৰাইট, এতিয়া কি দিয়া আছে, হাইট দিয়া আছে 10 cm, চ' এইটো দিয়া আছে, আৰু তোমাৰ ৰেডিয়াছ দিয়া আছে 3.5 cm। চ' চেণ্টিমিটাৰত দিয়া আছে। চ' 2πr আমি কমন লৈছোঁ, h প্লাছ 2r, চ' পাই 22/7 লিখিছোঁ, আৰু ভেলু দিয়া আছে। চ' আল্টিমেটলি 374 cm² আমি পাইছোঁ। অ'কে, চ' চিম্পল প্ৰব্লেম আছিলে। চ' দুবাৰ আহিছিলে CBSE। অ'কে, নেক্সট কুৱেশ্যন। এই কুৱেশ্যনটো চোৱা, solid toy is in the form of a hemisphere surmounted by a right circular cone. Height of the cone is 2 cm and diameter of the base is 4 cm. If a right circular cylinder circumscribes the solid, find how much more space it will cover. Okay, so NCERT problem হয়, বহুত ইম্পৰ্টেণ্ট প্ৰব্লেম। অ'কে, চ' কুৱেশ্যনটো বুজাৰ চেষ্টা কৰা। চোৱা, এই চলিড টয় এটা আছে। অ'কে, চলিড টয় মানে খেলা বস্তু এটা আছে, টয় চলিড। অ'কে, সাৰমাউণ্টেড বাই ৰাইট চাৰ্কুলাৰ কোন। এইটো চোৱা, এইটো এটা চলিড টয়। অ'কে, চলিড টয়ৰ শ্বেপটো হ'ল হেমিস্ফিয়াৰিকেল। অ'কে, এই চলিড টয় যদি ফৰ্ম অফ হেমিস্ফিয়াৰ। চ' এইটো যে আছে, এইটো হ'ল চলিড টয়, এইটো হেমিস্ফিয়াৰ শ্বেপত আছে। ইয়াৰ ওপৰত কি আছে, কোন আছে, এনেকৈ এটা, ইয়াৰ ওপৰত এটা কোন আছে।
অলৰাইট তাৰপিছত এই যে সলিড টয়টো আছে এই সলিড টয়টো এটা সিলিন্ডাৰৰ ভিতৰত সোমাই গৈছে অলৰাইট সো সুধিছে কোৱেশ্চনটো এনেকুৱা আ সলিড টয় ইজ ইন দি ফৰ্ম অফ এ হেমিস্ফিয়াৰ সাৰাউণ্ডেড বাই এ ৰাইট সাৰ্কুলাৰ কোন এই সলিড টয়ৰ ওপৰত এটা এটা ৰাইট সাৰ্কুলাৰ কোন আছে হাইট অফ দি কোন দিয়া আছে এণ্ড ডায়ামিটাৰ অফ বেচিছ দিয়া আছে ইফ এ ৰাইট সাৰ্কুলাৰ সিলিন্ডাৰ সাৰ্কামস্ক্ৰাইব যদি এটা ৰাইট সাৰ্কুলাৰ সিলিন্ডাৰ এই টয়টোৰ ভিতৰত সোমাই যায় ওকে এই টয়টো দেখিছা নহয় দিছ ইজ দি টয় ওকে এইটো হ'ল টয় ইয়াৰ ভিতৰত যদি ৰাইট সাৰ্কুলাৰ সিলিন্ডাৰ সোমাই যায় অলৰাইট এনেকৈ যদি সোমাই যায় তেতিয়া সুধিছে যে ফাইণ্ড হাউ মাছ মোৰ স্পেচ ইট উইল কভাৰ মানে কিমান মোৰ স্পেচ ই কভাৰ কৰিব ওকে এই পোৰ্চনটোহে কভাৰ কৰিব কাৰণ ইটোতো তোমাৰ সলিড টয় হয় না যিখিনি সেট কৰিছোঁ এইখিনি স্পেচে পোৱা যাব হয় না নাই সো এনেকুৱা টাইপৰ যে গ্ৰীণ কালাৰটো দেখিছা নহয় সো এই গ্ৰীণ কালাৰটো স্পেচ সো ফাইণ্ড হাউ মাছ মোৰ স্পেচ ইট উইল কভাৰ অলৰাইট সো আমি ইয়াতে ইয়াৰে তিনিটা ফিগাৰ আছে কেইটা ফিগাৰ আছে তিনিটা এটা হ'ল এইটো হেমিস্ফিয়াৰ সো হেমিস্ফিয়াৰৰ ৰিলেশ্যনবিলাক আমি জানিব লাগিব এইটো হ'ল কোন আৰু এটা হ'ল সিলিন্ডাৰ ওকে সো এট DGE বি হেমিস্ফিয়াৰ এইটো হেমিস্ফিয়াৰ বুলি লোৱা হৈছে তো ইয়াৰ ৰেডিয়াছ দিয়া আছে নে নাই ডায়ামিটাৰ দিয়া আছে ৰেডিয়াছ দিয়া নাই ডায়ামিটাৰ কাৰ দিয়া আছে হাইট অফ দি কোন ইজ হাইট কোনৰ দিয়া আছে ওকে এতিয়া কোন এইটো হ'ল কোন দেখিছা নহয় কোন সো কোনৰ ৰেডিয়াছ আৰু হেমিস্ফিয়াৰ ৰেডিয়াছ একে হ'ব কাৰণ এটা শেপতে আছে হয় না এটা বেছতে আছে দুটাটো এটা বেছতে আছে এই বেছটোৰ ওপৰত কোনো আছে এই বস্তুৰ তলত হেমিস্ফিয়াৰ আছে তাৰমানে কি এই ডায়ামিটাৰটো দুটাৰ কাৰণে হ'ব হেমিস্ফিয়াৰৰ কাৰণে হ'ব আৰু কোনৰ কাৰণে হ'ব সো ৰেডিয়াছটো কি হয় ৰেডিয়াছ ইজ হাফ অফ ডায়ামিটাৰ ওকে আৰ ইকুৱেল টু ডি বাই 2 সো এইটো কোনৰ হাইট দিয়া আছে হাইট অফ দি কোন ইজ 2 সেন্টিমিটাৰ সো এও হ'ল 2 সেন্টিমিটাৰ ওকে এও ইজ 2 সেন্টিমিটাৰ okay into 2 centimeter AO all right and diameter of the base is 4 centimeter this is 4 centimeter okay let BCHF be the right circular cylinder so আমি এইটো সিলিন্ডাৰ কৰি ধৰিলো all right so মই তোমাক প্ৰথমতে বুজাই দিও কেনেকৈ কৰিম আমি ওকে তাৰপিছত আমি নিউমেৰিকেলত আহিম মানে সো আমাক লাগে এই গ্ৰীণ কালাৰ ওকে এই গ্ৰীণ কালাৰ যে আছে এই গ্ৰীণ কালাৰখিনি লাগে ওকে সো গ্ৰীণ কালাৰখিনি কেনেকৈ পাম আমি কি কৰিম আমাক ওলাব লাগে ফাইণ্ড দ্য হাউ মাছ মোৰ স্পেচ সুধিছে মানে ভলিউম ওকে সো এই গ্ৰীণ কালাৰ স্পেচখিনি লাগে যদি গ্ৰীণ কালাৰ স্পেচখিনি লাগে তেতিয়াহ'লে আমি এইটো হ'ল হেমিস্ফিয়াৰ ইয়াৰ আমি ভলিউমটো ওলাম এই কোনটো দেখিছানে এই কোনৰ ভলিউম ওলাম সো এই টয় সলিড টয়ৰ ভলিউম একচুৱেলি ভলিউম অফ হেমিস্ফিয়াৰ প্লাছ ভলিউম অফ কোন ঠিক আছে তাৰপিছত আমি এই ডাঙৰ যে এইটো ৰাইট সাৰ্কুলাৰ সিলিন্ডাৰটো আছে এই ৰাইট সাৰ্কুলাৰ সিলিন্ডাৰটোৰ ভলিউম ওলাম সো এই ৰাইট সাৰ্কুলাৰ সিলিন্ডাৰৰ ভলিউমৰ পৰা এই ভলিউমটো আমি মাইনাছ কৰি দিম তেতিয়া আমাৰ গ্ৰীণ কালাৰ পোৰ্চনটো ওলাই যাব বুজি পাইছা নহয় আমি সলিড টয় যোনটো দুটা শেপত ভগা আছে এটা হ'ল কোন এটা হ'ল হেমিস্ফিয়াৰ সো এই সলিড কোনটোৰ আমি প্ৰথমতে ভলিউম ওলাম ওকে তাৰপিছত এই ডাঙৰ সিলিন্ডাৰটোৰ আমি ভলিউম ওলাম এই ডাঙৰ সিলিন্ডাৰটোৰ পৰা এইটো মাইনাছ কৰি দিম তেতিয়া গ্ৰীণ কালাৰ ভলিউমটো ওলাই যাব অলৰাইট সো লেট BCHF be the circular cylinder circumscribing the given toy okay so height of the cone dia ase 2 cm and diameter of the base dia ase kintu dia ase eta so eta dia jodi 4 cm atar adha radius to 2 cm hobo all right etia AO to kiman AO to dia ase 2 cm আৰু সোয়া এটা বস্তু ভালকে বুজা তোমালকে এটো হল এটা হেমিস্ফিয়াৰ কে হেমিস্ফিয়াৰৰ সোয়া এটা কি হয় এটা ৰেডিয়াস হয় দেখিছানে ইটো এটা ৰেডিয়াস ইটো ৰেডিয়াস হ'ব হয় নাই এই হেমিস্ফিয়াৰৰ ইটো ৰেডিয়াস ইটো ডায়া ঠিক আছে সো OE কি হয় ৰেডিয়াস হয়
অ' জিঅ'টো ৰেডিয়াছে হ'ব নহ'ব জানো অ' ইও ৰেডিয়াছ হ'ব অ' ডি অ' ৰেডিয়াছ হ'ব অ' ইও ৰেডিয়াছ হ'ব তাৰ মানে হাইট অফ দি চিলিণ্ডাৰ কিমান হ'ব হাইট অফ দি চিলিণ্ডাৰ হ'ব হাইট অফ দি কোন প্লাছ এই অ' জি এই অ' জিটো মানে কি একচুৱেলি অ' জি ইজ ৰেডিয়াছ অফ হেমিস্ফিয়াৰ অ'কে কাৰণ ডায়াটো দিয়া আছে 4 চেণ্টিমিটাৰ তাৰমানে অ' জিৰ লেন্থ কিমান 2 চেণ্টিমিটাৰ আৰু অ' এটো কি হয় অ' ইজ হাইট অফ কোন তাৰমানে হাইট অফ চিলিণ্ডাৰ ইজ অ' এ প্লাছ অ' জি অ'কে এ জি মানে হাইট অফ দি চিলিণ্ডাৰ অ'কে এ অ' প্লাছ অ' জি চ' 2 + 2 4 চেণ্টিমিটাৰ চ' ৰেডিয়াছ অফ চিলিণ্ডাৰ দিয়া আছে চ' ভলিউম অফ চিলিণ্ডাৰ আমি ওলাম ভলিউম অফ চিলিণ্ডাৰ পাই আৰ স্কুৱেৰ এইচ ডেছ মানে এ জি এইখিনি অলৰাইট চ' এইটো কিমান দিয়া আছে এইটো হ'ল 4 আমি ওলাইছোঁ ইয়াৰ পৰা আৰু আৰটোতো ছেমেই হ'ব চিলিণ্ডাৰৰ কাৰণে ছেম হ'ব কোনৰ কাৰণেও ছেম হ'ব আৰু হেমিস্ফিয়াৰৰ কাৰণেও ছেমেই হ'ব চ' আৰ ইজ গিভেন এজ 2 অ'কে আৰ গিভেন এজ 2 চ' ভলিউম অফ চিলিণ্ডাৰ ইজ 16 পাই চেণ্টিমিটাৰ কিউব অলৰাইট কাৰণ এইটো ভলিউমত দিয়া আছে অ'কে চ' তোমালোকে মেইনলি আণ্ডাৰষ্টেণ্ডিঙত বেছি ফ'কাছ কৰিবা অ'কে কেলকুলেশ্যনটো তোমালোকে পাৰিয়ে যাবা এতিয়া হৈ কি আছে সেইটো বেছি মনোযোগ দিলে তোমালোকৰ কাৰণে ভাল অলৰাইট নেক্সট সলিড টয় দুটা শেপৰ এটা হ'ল এইটো হেমিস্ফিয়াৰ আৰু এটা হ'ল কোনৰ চ' ভলিউম অফ কোন প্লাছ ভলিউম অফ হেমিস্ফিয়াৰ ভলিউম অফ কোন চ' মই আগতে কৈছোঁ যে কোনৰ ভলিউম কিমান কোনৰ ভলিউম সদায় চিলিণ্ডাৰৰ ভলিউমৰ 1/3 অ'কে কোনৰ ভলিউম সদায় চিলিণ্ডাৰৰ ভলিউমৰ পাই আৰ স্কুৱেৰ এইচ ইয়াৰ 1/3 অলৰাইট চ' 1/3 অফ পাই আৰ স্কুৱেৰ এইচ আৰু ভলিউম অফ হেমিস্ফিয়াৰ কিমান ভলিউম অফ হেমিস্ফিয়াৰ ইজ ভলিউম অফ স্ফিয়াৰৰ আধা স্ফিয়াৰৰ কিমান 4/3 পাই আৰ কিউব এইবিলাক সদায় মনত ৰাখিবা কাৰণ এইবিলাক পিছতো লাগিব ফিউচাৰতো লাগিব অ'কে চ' 2/3 পাই আৰ কিউব চ' এইচটোতো জানাই এতিয়া ভলিউম অফ কোন এই এইচ জি আছে এইচ ইজ ভলিউম অফ কোন এও ইয়াতে এ জি লিখি নিদিবা এও লিখিবা কাৰণ আমি কোনৰ হাইটটোহে লৈছোঁ অ'কে চ' এইচ ইজ হাইট অফ দিছ কোন চ' 1/3 পাই আৰ স্কুৱেৰ কমন লৈছোঁ এইচ ইফালে 2 থাকিল 2r অ'কে চ' কমন ল'লে আমি কিমান পাম এইটো আল্টিমেটলি তুমি যদি এইটো কেলকুলেট কৰা 8 পাই পাবা 8 পাই চেণ্টিমিটাৰ কিউব অ'কে 16 পাই আৰু 8 পাই কেলকুলেশ্যনখিনি ইমান টান নহয় তোমালোকে জাষ্ট কমন লৈ চ' কেলকুলেশ্যন ইজ আপ টু ইউ অ'কে তুমি তোমাৰ মেথডতো কৰিব পাৰা এনেকৈ কমন নলৈ পেলাইও ডিৰেক্টলি ইনটু কৰিলেও ওলাব কিন্তু কমন ল'লে ইজি হ'ব অ'কে তাৰপিছত ৰিকুৱাৰ্ড স্পেচ মানে গ্ৰীণ কালাৰখিনি কি হ'ব টোটেল চিলিণ্ডাৰৰ ভলিউম মাইনাছ ভলিউম অফ দি টয় চ' ভলিউম অফ চিলিণ্ডাৰ মাইনাছ ভলিউম অফ টয় চ' ভলিউম অফ চিলিণ্ডাৰ ওলাইছে 16 পাই এইটো 8 পাই ওলাইছে চ' মাইনাছ কৰিলে কিমান ওলাব 8 পাই চেণ্টিমিটাৰ কিউব দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট তুমি যদি চেণ্টিমিটাৰ কিউব নিলিখা নহয় ইউনিটটো যদি নিলিখা তেতিয়া মাৰ্কছ কাটা যাব ঠিক আছে চ' ৰাইট চাৰ্কুলাৰ চিলিণ্ডাৰ কভাৰ্ছ দিছ মাছ মোৰ স্পেচ দেন চলিড টয় অ'কে চলিড টয়তকৈ ইমান বেছি স্পেচ কভাৰ কৰে চ' এইটো এটা বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন ঠিক আছে এইটো আহিব পাৰে পৰীক্ষাত ঠিক আছে নেক্সটটো চোৱা from a solid circular cylinder with height 10 centimeter and radius of the base 6 centimeter a right circular cone of same height and same base is removed find the volume of the remaining solid also find whole surface area alright এইটো তিনিবাৰ আহিছে CBSE 2009 12 and 17 তো চোৱা এটা চিলিণ্ডাৰ এটা দিয়া আছে এই চিলিণ্ডাৰৰ পৰা এটা কোন ওলাই দিয়া হৈছে এটা কোন এটা ওলাই দিয়া হৈছে ঠিক আছে So from a solid circular cylinder with height 10 centimeter. So cylinder height to dia ase 10 centimeter and radius of the base dia ase 6 centimeter. Okay. Right circular cone enake moi uporot dhorisu tomaloke toloto dhoribo para. Okay. So enake this is the cone. You can also consider this as the cone. Ito tumi cone hisabe lobo para. Enake akilo correct hobo mane moi ki koi asu. Enake hobo pare figure. Eta remaining khini hojise remaining mane এই শেডেড পোর্শনৰ ভলিউমটো দিছে ফাইন্ড দি ভলিউম অফ দি ৰিমেইনিং সলিড ওকে তাৰমানে কি তুমি ইটো সিলিন্ডাৰ হয় সিলিন্ডাৰৰ ভলিউমটো ওলাবা ইটো কি হয় কোন হয় কোনৰ ভলিউম ওলাবা তো সিলিন্ডাৰৰ ভলিউমৰ পৰা কোনৰ ভলিউম মাইনাস কৰি দিবা সিম্পল ওকে সো লেট ভি বি দি ৰিমেইনিং সলিড এস বি দি হোল সারফেস এরিয়া হাইট অফ দি কোন আৰু হাইট অফ দি সিলিন্ডাৰ একেই হ'ব হয় না নাই তো ভি ৰিমেইনিং সলিড বুলি ধৰিছো ৰিমেইনিং সলিড ইকুয়াল টু ভলিউম অফ সিলিন্ডাৰ মাইনাস ভলিউম অফ কোন ওকে radius আৰু radius of cylinder দিয়া আছে so volume of cylinder pi r square h আৰু volume of
cone is 1/3 মানে 1/3 of pi r square h okay so এটো যদি ক্যালকুলেশন করা pi r square h কমন লবা 1 minus 1/3 এটো ক্যালকুলেশন কৰিলে 240 pi centimeter cube পাবা ঠিক আছে ইজি আছিল এ সেকেন্ড পার্টটো সোয়া সেকেন্ড পার্টটো হল হোল সারফেস এরিয়া মানে গোটে সারফেস এরিয়াটো হলিছে ওকে তো হোল সারফেস এরিয়া তুমি ভালকে বুঝা হোল সারফেস এরিয়াত কি থাকিব মানে উলাই দিয়াৰ পিছত হলিছে উলাই দিয়াৰ পিছত মানে কোনটো কাটি দিয়াৰ পিছত কোনটো থাকতে নহয় যেতিয়া ৰিমুভ কৰা হৈ গল সো ইয়াতে ফাইন্ড দি ভলিউম অফ দি ৰিমেইনিং সলিড ওকে এই ৰিমুভ কৰাৰ পিছত দিছে তো এই পোরশনটো যেতিয়া ৰিমুভ কৰা হৈ গল এই পোরশনটো যেতিয়া ৰিমুভ কৰা হৈ গল তেতিয়া থাকিল কি এই গ্ৰীন কালাৰ খিনিয়ে থাকিল সো গ্ৰীন কালাৰত কি আছে এই গ্ৰীন কালাৰ মানে কি গ্ৰীন কালাৰটো হল সাত এটো হল কার্ভ সারফেস এরিয়া অফ দি সিলিন্ডার ওকে এই সিলিন্ডাৰৰ এইটো কার্ভ সারফেস এরিয়া এটো পোরশনটো ওলাই যোৱা নাই না এটো পোরশনে গৈছে ওলাই এটো পোরশনে ওলাই গৈছে হয় না নাই তো কার্ভ সারফেস এরিয়া অফ দি সিলিন্ডার আছে লগতে এই সার্কুলার বেসটো আছে আৰু এই কোনৰটো আছে চোৱা আমি যদি সিলিন্ডাৰৰ টোটাল কার্ভ সারফেস ওলাও টোটাল কার্ভ সারফেস তার মানে কি টোটাল সারফেস এরিয়া যদি ওলাও সিলিন্ডাৰৰ তার মানে এই কার্ভ সারফেস ওলাব লাগিব লগতে এই তলৰ বেসটো আৰু টপ ওকে টপ সার্কুলার আৰু বটম সার্কুলার প্লাস কার্ভ সারফেস এরিয়া হলেহে টোটাল সারফেস এরিয়া ওলাব বাট ইয়াত কি হৈ আছে ইয়াত এটা সারফেস এরিয়া কোণত তাতে আহি যাব ওকে এটা সারফেস এরিয়া কাৰ আহিব কোণত তাতে আহিব ওকে তাৰ মানে S equal to curved surface area of the cylinder plus area of the base of the cylinder plus curved surface area of cone okay এটো উলাই দিয়াৰ পিছত নহয় okay মানে ইয়াতে find the volume of the remaining solid okay also find the whole surface sorry remaining solid মানে কোনটো উলাই দিয়াৰ পিছত ভলিউম খিনি খুদিছে আৰু তাৰ আগত তাৰ পিছত কি হৈছে find the whole surface area মানে whole surface area তো খুদিছে মানে এই কোনটো থাকতে খুদিছে গুছাই দিয়াৰ পিছত না সারফেস এরিয়াৰ ক্ষেত্ৰত কোনটো থাকতে খুদিছে আৰু ভলিউমৰ ক্ষেত্ৰত কোনটো উলাই দিয়াৰ পিছত খুদিছে ঠিক আছে মইটো পঢ়তে ভুল হৈছিল দিনক এতিয়া চোৱা এটো বুজি পালা নহয় কার্ভ সারফেস এরিয়া অফ দি সিলিন্ডার মানে এই পোরশনটো মানে 2 পাই r h প্লাস পাই r স্কয়ার 2 পাই r স্কয়ার নহয় কাৰণ দুটা নহয় কাৰণ এটা তো কোনৰ লগত আহিব ন এতিয়া কোনৰ সারফেস এরিয়া কিমান পাই r l okay so area of the base of the cylinder plus curved surface area of the cone so this point is important okay ইয়াতে সোয়া curved surface area টো ওলাব পাৰিবা কিন্তু এটা ডাবল কৰি নিদিবা মানে মই কি কৈ আছিলো 2 পাই rh plus pi r square plus pi r square লিখি নিদিবা যদি ইটো লিখি দিছা তেতিয়া ভুল হৈ গল কাৰণ এটা বেস কোণে লৈ আছে কোণে লৈ আছে ওকে এই কাৰণে আমি কোণটো যেতিয়া কোণৰ যেতিয়া তুমি সারফেস এরিয়া ওলাবা তেতিয়া তো ইটো ইনক্লুড হয়ে যাব হয় না নাই ইনক্লুড কোনটো নহয় এই তলৰটো নহয় কাৰণে আমি তলৰটো কাৰণে এই সারফেস এরিয়াটো লিখিছো ওকে আৰু এই বাহিৰৰ ইটো হল 2 পাই r h ওকে ঠিক আছে অলৰাইট এতিয়া চোৱা এই l টো কেনে গলাম l মানে স্ল্যান্ট হাইট ওকে সো l মানে ইটো হয় সো r টো আমি জানো h টো আমি জানো সো l equal to what l square equal to 10 square plus radius square okay so Pythagoras d to ওলাই যাব Pythagoras d ওলালে তোমাৰ do square plus o square plus od square so l square equal to 136 so l equal to 2 root 34 centimeter okay 2 root 34 centimeter ওলাইছে so ইটো ইয়াত বহাই দিবা বহাই দিলে সিম্পল ক্যালকুলেশন okay so মই ক্যালকুলেশনৰ ওপৰত ইমান ফোকাস কৰা নাই কাৰণ ক্যালকুলেশনটো তোমালোকে পাৰিবাই মই মানে আন্ডাৰষ্টেণ্ডিংৰ ওপৰত বেছি ফোকাস কৰিছো ঠিক আছে আশা কৰিছো তোমালোকে বুজি পাইছা কোৱেশ্চনটো অলৰাইট নেক্সট কোৱেশ্চনটো চোৱা a tent is in the shape of a cylinder surmounted by a conical top if the height and diameter of the cylinder part are 2.1 meter and 4 meter and slant height of the top is 2.8 meter find the area of the canvas used for making the tent and also the cost of the canvas of the tent at the rate of rupees 500 per meter square okay so per meter square 500 টকা okay মানে এরিয়া এই মিটার স্কয়ার যেটাই দিছে এরিয়া আহিল তার মানে সারফেস এরিয়া ওলাব লাগিব সো আরবার পঢ়ি আছো a tent is in the shape of a cylinder the tent আছে cylindrical shape surmounted by a conical top মানে এটা tent আছে
এইটো cylindrical shape তাৰ ওপৰত এটা conical shape আছে okay টেন্ট হলে নাই if the height and diameter of the cylinder part are 2.1 and 4 centimeter centimeter নহয় meter and slant height of the top is 2.8 meter find the area of the canvas used for making the tent and also find the cost of the canvas মানে এই শেপৰ এৰিয়াটো ওলালে হ'ল তো এই শেপৰ যদি এৰিয়াটো ওলাই দিব পাৰা সাৰফেস এৰিয়াটো যদি ওলাই দিব পাৰা যিমান সাৰফেস এৰিয়া হ'ব পাৰ সাৰফেস এৰিয়া মানে মিটাৰত দিয়া আছে ন তো যিমানে পাবা 1 মিটাৰ স্কয়াৰৰ দাম দিয়া আছে 500 টকা তো যিমান মিটাৰ স্কয়াৰ পাবা তাৰ লগত 500 টকা ইনটু কৰি দিবা তোমাৰ ৰেটটো ওলাই যাব তোমাৰ কষ্টটো ওলাব দিছে ওকে তো সাৰফেস এৰিয়া এটা ভলিউম নহয় দে মনত ৰাখিবা সো ইটো ইম্পৰ্টেন্ট সো আন্ডাৰষ্টেণ্ডিং অফ দি কোৱেশ্চন ইজ ভেৰি ইম্পৰ্টেন্ট যে তুমি ভলিউম ওলাবা নে তোমাক সোয়াতে এৰিয়া সেৰিয়া ওলাব দিয়া নাই ইয়াত কৈছে ফাইন এৰিয়া ওলাব দিছে ফাইন দি এৰিয়া অফ দি ক্যানভাস ইউজ ফৰ মেকিং দি টেন্ট বাট এই পাৰ্টটো যদি নেদিলে হয় কোৱেশ্চনত অকল ইটো দিলে হয় এনে ইটোও দিব পাৰে ন ইটো বলে নিদিও মই এটো নিদিও সিম্পলি কম এনেকে কম ফাইন দি কষ্ট অফ ক্যানভাস অফ দি টেন্ট এট ৰেট অফ 500 পাৰ মিটাৰ স্কয়াৰ তেতিয়া কি কৰিবা তেতিয়া কেনে গম পাবা ভলিউম ওলাব লাগে নে কি ওলাব লাগে এই ইউনিটটো চাই পেলে গম পাই যাবা যে মই ভলিউম ওলাব লাগে যদি মিটাৰ কিউব দিলে হয় তেতিয়া সৰি সারফেস ওলাব লাগে ওকে সারফেস এরিয়া ওলাব লাগে যদি মিটার কিউব দিলে হয় তেতিয়া ভলিউম ওলাব লাগিব অলৰাইট তো দিস ইজ দি সিলিন্ড্রিক্যাল শেপ দেন তাৰ ওপৰত এটা কনিক্যাল শেপ এটা আছে তো হাইট অফ দি সিলিন্ডার ইজ গিভেন কিমান দিয়া আছে হাইট এন্ড ডায়ামিটাৰ 2.1 ওকে so o dash hole height of the cylinder ঠিক আছে radius of the cylinder কিমান দিয়া আছে নে দিয়া নাই diameter দিয়া আছে 4 তো radius 2 হ'ব তো radius 2 ওকে ইয়াতে আমি কি কৰিব লাগিব এই দুটা এৰিয়া ওলাই পেলাই প্লাস কৰি দিলে হ'ল আৰু কি আছে ইয়াতে কই নাই let s1 be the curved surface area of the conical so curved surface area pi rl l দিয়া আছে না নাই l দিয়া নাই height দিয়া আছে ওকে so radius জানা height জানা তো l ওলাই লবা ওকে l দিয়া আছে so slant height দিয়া আছে slant height is 2.8 okay so actually প্ৰথমতে given বিলাক লিখি লব লাগে মই এটা লিখা নাই বাৰু so given বিলাক লিখি লব লাগে so ইয়াত মই লিখি দিও slant height l equal to 2.8 centimeter na meter okay ইয়াত ইউনিট বিলাক মিটাৰ কৰা দে মই ভুলতে সেন্টিমিটাৰ লিখিছো make it meter okay yeah এটা so slant height দিয়া আছে radius দিয়া আছে তো curved surface area of the conical portion pi rl ওলাই গল and for cylinder curved surface area of the cylindrical portion to ওলাই গল 2 pi rh okay 2 pi rh curved surface area total surface area নহয় এতিয়া সোয়া আমি এটা কথা ভাবিব পাৰা যে সিলিন্ডাৰত তো এই তলৰ বেছৰ এৰিয়াটো কিয় নললো হয় না নাই সো এই তলৰ বেছৰ এৰিয়া নকত থাকে ভিতৰত ফফলা থাকে ন এটা একই না থাকে অকল এই পোৰশনটোহে থাকে তুমি টম্বু এটো কি একচুয়ালি টম্বু হয় না নাই টম্বু হয় এটো এটা টেন্ট মানে টম্বু সো টেন্ট বিলাক এনেকুৱা থাকে না নাই টেন্ট বিলাক এনেকুৱা থাকে সো ইয়াতে কি থাকে এটা একো না থাকে ন তলৰ পোৰশনটো এমটি হৈ থাকে সো এই এৰিয়াটো লাইনো কি কৰিবা এটা কাপোৰ থাকে জানো এটা কাপোৰ না থাকে ন কাপোৰ থাকে ইয়াত কাপোৰ ক'ত থাকে ইয়াৰ শেপটো বেলেগ দিছে এনে টম্বুৰ শেপ এনেকুৱাই থাকে টম্বুৰ শেপ হয় না টুপি নিচিনা সো ইয়াতেহে কাপোৰ থাকে তোমাৰ টম্বু কাপোৰ ইয়াতে তো কাপোৰ না থাকে থাকে জানো টেন্টৰ কাপোৰ না থাকে নহয় সো এখানে এই এৰিয়াটো আমি নোলাও আৰু এই এৰিয়াটো তো ইয়াৰ ভিতৰতে আহি গৈছে ন যেতিয়া তুমি স্ল্যান্ট কি কোনটো লবা কোনৰ এৰিয়াত কোনৰ একচুয়ালি এই এৰিয়াটো নাহে একচুয়ালি কোনত ইটো পোরশনে আহে ঠিক আছে এই পোরশন হল কার্ভ সারফেস এরিয়া দিস ইজ কার্ভ সারফেস এরিয়া ইটোটো এমটি এই পোরশনটো এমটি হয় এই পোরশনটো এমটি ঠিক আছে এই পয়েন্ট বিলাক বহুত ইম্পর্টেন্ট দুটা ফিগার দিছে তুমি তো এনে কৈ দিবা যে ফটককে ইটো প্লাস ইটো বাট একচুয়ালি কোড মানে তুমি মার্ক কৰিব লাগে দ্যাট ইজ ভেরি ইম্পর্টেন্ট ওকে
এই মাৰ্কিংবিলাক বহুত ইম্পৰ্টেণ্ট যে তুমি কি লৈছা কি লোৱা নাই অ'কে সেইকেইটা ইম্পৰ্টেণ্ট হয় ইয়াতে তুমি যদি টোটেল ছাৰ্ফেচ এৰিয়া লৈ ল'লা হয় মানে পাই আৰ স্কুৱেৰ প্লাছ পাই আৰ স্কুৱেৰৰ টোটেল ছাৰ্ফেচ এৰিয়া অফ দি চিলিণ্ডাৰ আৰু প্লাছ তুমি ইয়াৰ লগত এড কৰি দিলা হয় তেতিয়া টোটেলি ভুল অ'কে তেতিয়া তোমাৰ মাৰ্কছ কাট খালী হয় অ'কে ষ্টেপ মাৰ্কছো নাপালা হয় বা 1 মাৰ্ক কিবা কাৰণত দিলে হয় ঠিক আছে মানে কনচেপচুৱেলি ভুল চ' আণ্ডাৰষ্টেণ্ডিং অফ দি ফিগাৰ এণ্ড দি মিনিং অ'কে সেইটো বহুত ইম্পৰ্টেণ্ট অ'কে চ' তম্বুটো কেনেকুৱা প্ৰেক্টিকেলিও ভাবিব লাগে বস্তুটো যে তম্বু এটাত কেতিয়াও তলত কাপোৰ নাথাকে এইটো এমটি থাকিব এই পৰ্চনটোতে থাকিব অ'কে সেইকাৰণে 2 পাই আৰ এইচ আৰু ইয়াতে পাই আৰ এল এড কৰি দিছোঁ চ' কিমান পালোঁ আমি এড কৰিলে পাবা 44 মিটাৰ স্কুৱেৰ চ' 1 মিটাৰ স্কুৱেৰত যদি 500 টকা হয় 44ত কিমান হ'ব 44 ইনটু 500 ইনটু কৰিবা কিমান হ'ব 22,000 অ'কে চ' আই হোপ ইউ হেভ আণ্ডাৰষ্টুড দিছ চ' আশা কৰোঁ তোমালোকে বুজি পালা ঠিক আছে চ' আমি আজি আমাৰ ভিডিঅ'টো ইয়াতে ষ্টপ কৰোঁ নেক্সট ক্লাছত আমি আৰু প্ৰব্লেম কৰিম অলৰাইট